আমাৰ হিয়াৰ আমঠো জুবিনদাৰ ন্যায়ৰ কাৰণে সংবাদমেল দিবলগীয়া কথাটো অত্যন্ত দুৰ্ভাগ্যজনক আমি কেতিয়াও কল্পনা কৰিব পৰা নাছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় যে জুবিনদাৰ আটাইতকৈ ডাঙৰ তেওঁ অনুৰাগী ফেন বুলি কয় আৰু এতিয়া আপোনালোকে নিশ্চয় দেখিছে মুখ্যমন্ত্ৰীজনৰ নেতৃত্বত আচলতে ইতিমধ্যে গোটেই গোচৰটো চি আই ডি হেণ্ডেল কৰিবলৈ দিয়া হৈছে এছ আই টি গঠন কৰিছে আৰু এইটো আমি বিৰোধিতা কৰাৰ মূল কথাটো হৈছে আপোনালোক সকলোৱে জানে যে চি আই ডি বা এছ আই টিৰ এটা জুই মানে অসমৰ তেওঁলোক এজেঞ্চি হিচাপে অলপমান তেওঁলোকৰ কাম কাজত সীমাবদ্ধতা আছে গতিকে ঘটনা ঘটিছে ছিংগাপুৰত আৰু ইয়াৰ তদন্ত এতিয়া দিয়া হৈছে চি আই ডি অসমৰ এটা অনুষ্ঠানত গতিকে এইটোত আমি কেতিয়াও আচলতে সন্তুষ্ট নহয় সেই কথাটো আমি পূৰ্বৰে পৰা কৈ আছোঁ আৰু আমাৰ দাবীটো হৈছে যে এই জুবিনদাৰ মৃত্যুমুখলৈ ঠেলি দিয়া যিটো ঘটনা যিবিলাক অভিযুক্ত ইতিমধ্যে ওলাইছে আপোনালোকে দেখিছে যে অভিযুক্তবিলাকৰ এগেইনষ্টত যি ধৰণৰ কাৰ্যসূচী চি আই ডিৰ হ'ব লাগিছিলে সেইটো আমি দেখিবলৈ পোৱা নাই আজি আপোনালোকে নিশ্চয় দেখিছে ভাৰততে ইতিমধ্যে মেইন যিগৰাকী কাল্প্ৰীট সিদ্ধাৰ্থ শৰ্মা সেইগৰাকী ব্যক্তিক অসম পুলিচে বা মুখ্যমন্ত্ৰীয়ে নিজেও লগ পাই আহিছোঁ বুলি কৈছে তাৰ পাছতো কিন্তু আজিৰ দিনটোলৈকে সেই ব্যক্তিগৰাকীক যিজন আচলতে মেইন কাল্প্ৰীত যিগৰাকীৰ নেতৃত্বত আজি জুবিনদাৰ নিচিনা এগৰাকী ব্যক্তিক আমি হেৰুৱাবলগীয়া হ'ল তেখেতক আজিৰ দিনটোলৈকে চি আই ডিয়ে হওক অসম পুলিচে হওক গ্ৰেপ্তাৰ নকৰে এই কথাবিলাকে ইয়াকে প্ৰমাণ কৰিছে যে আমি অসমবাসী ৰাইজে যিটো আশা কৰিছোঁ জুবিনদাৰ ন্যায়ৰ কাৰণে যিবিলাক কথা আমি ভাবি আছো সেইবিলাক নহ'বগে যেন লাগি আছে আমি জুবিনদাৰক ন্যায় দিব নোৱাৰিম যেন লাগিছে সেই কথাটো আমি এইকাৰণেই ক'বলগীয়া হৈছে যে আপোনালোকে নিশ্চয় দেখা পাইছে যে যিবিলাক অভিযুক্তৰ বিৰুদ্ধে আমি ইতিমধ্যে গোচৰ দিছোঁ তেওঁলোকক আজিৰ দিনটোলৈকে গোটেইকেইগৰাকীক আজিৰ দিনটোলৈ সোধ পোছ নকৰে অসমতে দপদপাই আছে সেইবিলাক মানুহ ছিংগাপুৰলৈ জুবিন দাৰ লগত যোৱা সেই নৰ্থ ইষ্ট ফেষ্টিভেল শ্যামকান মহন্তৰ যিটো অনুষ্ঠান তালৈ যোৱা কেইবাগৰাকী ব্যক্তি গুৱাহাটীতে আছে সেই লোকসকলক আপোনাৰ সোধা পোছা কৰিব নে নাই তাৰ নিশ্চয়তা নাই আজি নিশিতা গোস্বামীৰ কথাটো আহিছে আজি সঞ্জীৱ নাৰায়ণ ডাঙৰীয়াৰ কথাটো আহিছে তেওঁলোক দুখী না নিৰ্দোষী সেই কথাটো আমি কোৱা নাই যিহেতু মুখ্যমন্ত্ৰীয়ে নিজে ঘোষণা কৰিছিলে যে যিসকলে আচলতে ছিংগাপুৰলৈ গৈছিলে সেই অনুষ্ঠানটোৰ কাৰণে সকলোকে আঠচল্লিছ ঘণ্টাকৈ জেৰা কৰাৰ কথা কৈছিলে আৰু তেওঁলোকৰ জেৰাটো আমি দেখিলোঁ যে চাৰি পাঁচ ঘণ্টা আপোনাৰ ক'ৰবাত ৰেট কৰিছে শ্যামকানু মহন্তৰ ঘৰত ৰেড কৰিছে এইফালে আপোনাৰ শিখৰজ্যোতি গোস্বামীৰ ঘৰত আপোনাৰ ৰেট কৰিছে কিন্তু তেওঁৰ আঠচল্লিছ ঘণ্টা ৰেট বাকী কেইজনৰ ওচৰত আমি ক'তো হোৱাত নেদেখিলোঁ নিশিতা গোস্বামীয়ে হওক বা সঞ্জিত নাৰায়ণেই হওক বা আন কোনোবাই হওক গতিকে এই ক্ষেত্ৰত আমি কৈছোঁ যে চি আই ডিৰ যিটো কাম কাজ আজি আপোনালোকে নিশ্চয় দেখিছে ন দিন উকলি গৈছে জুবিন দাৰ মৃত্যু হোৱা আজিৰ দিনটোলৈকে আচলতে তেওঁলোকৰ ইনভেষ্টিগেশ্যনৰ যিটো অগ্ৰগতি সেইটোত কোনো কাৰণতে আমি সন্তুষ্ট লাভ কৰিব নোৱাৰোঁ আপোনালোকে নিশ্চয় দেখিছে যে চি আই ডিয়ে গোচৰটোৰ ক্ষেত্ৰত তেওঁলোকে দায়িত্ব লৈছে কিন্তু আপোনাৰ তেওঁলোকৰ এই দায়িত্ব পোৱাৰ পাছতো যিবিলাক অভিযুক্ত যিবিলাক অপৰাধী বুলি অসমবাসী ৰাইজে কৈ আছে তেওঁলোকে ফেচবুক লাইভ কৰি থাকিব পাৰে ফেচবুক লাইভ যে কৰি আছে তেওঁলোকৰ আচলতে এই অসম চৰকাৰৰ এই চি আই ডি বিভাগটোত আচলতে তেনেকুৱা কোনো যন্ত্ৰ পাতি নাই নেকি যে সেই মানুহজন ক'ৰ পৰা আপোনাৰ ফেচবুক লাইভটো দি আছে তেওঁক ধৰি আনিব পৰা হেৰি কোনো ব্যৱস্থাপনা নাই আপোনালোকে নাজানে তেওঁ ক'ত আছে এনেকুৱা কেতিয়াও হ'ব নোৱাৰে গতিকে এই চি আই ডিৰ তদন্তটো আচলতে অভিযুক্তসকলক জুবিন দাক যিকেইগৰাকী কাল্পিতে মৃত্যুৰ মুখলৈ ঠেলি দিলে তেখেতলোকক বচাবৰ কাৰণে কাৰণেই কৰিছে নেকি তেনেকুৱা এটা আমাৰ অনুমান হৈছে আমি আশংকাবোধ কৰিছোঁ আৰু আপোনালোকেও নিশ্চয় জানে শ্যামকানু মহন্ত যিজনক আমি ফেষ্টিভেল মহন্ত বুলি কৈছোঁ তেখেতৰ ভাতৃ জ্যেষ্ঠ ভাতৃ ডি জি পি ভাস্কৰজ্যোতি মহন্ত আৰু ভাস্কৰজ্যোতি মহন্ত যিহেতু ডি জি পি আছিলে এই সময়ছোৱাতে আচলতে অসম পুলিচত তেওঁলোকৰ সাংঘাতিক ধৰণৰ প্ৰভাৱ এটা আছে আপোনালোকে দেখিব শ্যামকানু মহন্তৰ ফটো আপোনালোকে দেখিব অসমত যিমান ডাঙৰ ডাঙৰ পুলিচ অফিচাৰ আছে সকলোৰে লগত আছে মানে প্ৰায়বিলাক অনুষ্ঠানবিলাকত সেই ডাঙৰ ডাঙৰ অসমত থকা পুলিচ অফিচাৰবিলাকৰ লগত এটা ধুনীয়া সম্পৰ্ক এই শ্যামকানু মহন্তৰ আছে গতিকে তেওঁলোকৰ জৰিয়তে শ্যামকানু মহন্তৰ বন্ধুবিলাকৰ জৰিয়তে এই তদন্ত প্ৰক্ৰিয়াৰ জৰিয়তে কেতিয়াও আমি জুবিনদাক ন্যায় দিব নোৱাৰোঁ সেই কথা এটা স্পষ্ট হৈছে আৰু মুখ্যমন্ত্ৰীৰ নিজেও মুখ্যমন্ত্ৰীগৰাকীৰ নিজেও আচলতে শ্যামকানু মহন্তৰ এই পৰিয়ালটোৰ লগত এটা সু সম্পৰ্ক দীৰ্ঘদিনৰ পৰা আমি লক্ষ্য কৰি আছোঁ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া যে বিজেপিত আছে সেই বিজেপিলৈ লৈ যোৱা সেই পৰিয়ালটো শ্যামকানু মহন্তৰ পৰিয়ালেই আছিলে সেই কথা আমি দেখিছিলোঁ মিটিংবিলাক ক'ধৰি আছিলে আমি দেখিছিলোঁ তিনি চাৰিখন মিটিং দুহেজাৰ পোন্ধৰ চনত যেতিয়া সৰ্বানন্দ সোণোৱালে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আচলতে গোচৰ তৰা হৈছে চি বি আইক এই কেছ দিয়া হ'ব বুলি কোৱা হৈছিলে তেতিয়াই সেই সময়ছোৱাত আমি দেখিছিলোঁ মিটিংবিলাক শ্যামকানু মহন্ত তেওঁলোকৰ পৰিয়ালৰ বাসগৃহত ধাৰাবাহিক মিটিং চলি আছিল শ্ৰীজভ মিটিং চলি আছিলে গতিকে আমাৰ সন্দেহ আছে সেইকাৰণে কৈছোঁ এই গোটেই জুবিন দাক ন্যায় দিবৰ কাৰণে জুবিন দাক ন্যায় দিবৰ কাৰণে এই গোটেই মানে তদন্ত প্ৰক্ৰিয়াটোক অতি শীঘ্ৰে চি বি আইলে হস্তান্তৰ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ ইয়াৰ উপৰি আমাৰ এটা আৰু এটা দাবী আছে যে এই গোটেই তদন্ত প্ৰক্ৰিয়াটোত ন্যায়িক তদন্ত এটা আমাক লাগে এজন হাই কৰ্টৰ চিটিং জাজ নহ'লে ৰিটায়াৰ্ড এগৰাকী জাজৰ জৰিয়তে এটা ন্যায়িক তদন্তৰ ইয়াত প্ৰয়োজনীয়তা আছে আমি সেই ন্যায়িক তদন্তৰ কথাটো এইকাৰণেই কৈছোঁ আপোনালোকে জানে বিজেপি চৰকাৰ শাসনলৈ অহাৰ পাছত যিবিলাক ইণ্ডিপেণ্ডেণ্ট বডি আছিলে চি বি আই হওক আজি ই ডি হওক যিমান ডাঙৰ ডাঙৰ অনুষ্ঠান নিয়াৰ কথাই ক'বনে সকলোবিলাক কিন্তু বিজেপি চৰকাৰৰ আচলতে একোটা একোটা ব্ৰাঞ্চলৈ ৰূপান্তৰ হৈছিলে তেওঁলোকক প্ৰভাৱিত কৰে বিভিন্ন সময়ত আমি দেখিছোঁ তেওঁলোকে যাৰ বিৰুদ্ধে একশ্যন ল'ব খোজে সেইবিলাক তেওঁলোকে নিয়োগ কৰে সেই অনুষ্ঠানবিলাকক ইণ্ডিপেণ্ডেণ্ট অনুষ্ঠান আছিলে গতিকে সেইকাৰণে আমি ন্যায়িক তদন্তও আমাক লাগে সেই কথাও আমি কৈছোঁ গতিকে জুবিন দাৰ ক্ষেত্ৰত আমি কেতিয়াও অসমৰ ৰাইজে কম্প্ৰমাইজ নকৰোঁ মুখ্যমন্ত্ৰীগৰাকীৰ শেহতীয়া কাম কাজবিলাকত শেহতীয়া কথা বতৰাবিলাকত আমি দেখিছোঁ তেখেতে কিন্তু ন্যায় দিয়াৰ পক্ষত কৃপনালি কৰিছে আজি আজি তেওঁ অপৰাধীবিলাকক সময় দিছে দহদিন সময় দিছে দহ ঘণ্টাও সময় দিয়াৰ প্ৰয়োজন নাছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি এই অপৰাধীবিলাকক যি অসমৰ শত্ৰু জুবিন দাৰ মৃত্যুৰ মুখলৈ ঠেলি দিয়া মানুহবিলাকক আপুনি দহদিন সময় কেনেকৈ দিব পাৰে সেই কথাটো আমি বুজি নাপাওঁ আপুনি নিজেই কয় জুবিনদাৰ আটাইতকৈ ডাঙৰ অনুৰাগী দহদিন সময় কমতি সময় দিছেনে তেওঁলোকে এই সময়ছোৱাত তেওঁলোকৰ হাতত থকা নথি পত্ৰবিলাক ডিলিট কৰি দিব পাৰে গতিকে এনেকুৱা সুবৰ্ণ সুযোগ কি যুক্তি দি থকা হৈছে মুখ্যমন্ত্ৰীয়ে সেই প্ৰশ্নবিলাক আমি উত্থাপন কৰিছোঁ আমি কোনো কাৰণতে জুবিনদাৰ ক্ষেত্ৰত এনেকৈ অন্যায় আমি আচলতে চাই থাকিব নোৱাৰোঁ সেই কথাটো অতি স্পষ্ট আমি দেখা পাইছোঁ জুবিনদাৰ ন্যায়ৰ কাৰণে যিবিলাকে মাত মাতিছে যিবিলাক আমাৰ অসমৰ জুবিন ফেন ক্লাবৰ মানুহেই হওক জুবিন অনুৰাগী যিসকলে আজি আপোনাৰ প্ৰতিবাদ কৰিছে ন্যায়ৰ দাবী উখাপন কৰিছে সেই মানুহবিলাকক তেওঁলোকে চি আই ডিৰ প্ৰথম তদন্তটোতে আমি দেখিলোঁ যে অভিযুক্ত জুবিন দাক মৃত্যুৰ মুখলৈ ঠেলি দিয়া ব্যক্তিসকলৰ বিৰুদ্ধে সেই তদন্ত নহয় প্ৰথম দিনটোত যোৰহাটত গুচি গ'ল গুৱাহাটীৰ পৰা চি আই ডিৰ দল বাৰজন জুবিন অনুৰাগীক ধৰিবলৈ কিন্তু কি আচলতে আমি দেখা নাই সেই কথা বতৰাবিলাক তেওঁলোকে অভিযোগ দিছে যে জুবিন অনুৰাগীয়ে গুৱাহাটী বোলে উৎপাত কৰিছিলে অশান্তি কৰিছিলে উদ্ভণ্টালি কৰিছিলে আপোনালোকৰ টিভিত ক'তো প্ৰচাৰ হোৱা নাই আমি দেখিছোঁ জুবিন অনুৰাগীয়ে আপোনাৰ যিমান মানুহ আহিছে সকলোকে সহযোগিতা কৰিছে ইভেন পানী দিছে কোনোবাই কিবা আপোনাৰ সেই সমাগমত কাৰোবাৰ বিপদ হৈছে সকলোকে সহায় কৰা আমি দেখিছোঁ সেইটো কি তদন্ত চলিছে আজি আজি জুবিনদাক ন্যায় দিব খোজা মানুহৰ বিৰুদ্ধে তেওঁলোকে তদন্ত কৰিছে আজি আপোনালোকে দেখিছে অজয় ফুকন অজয় ফুকনেও জুবিনদাৰ ন্যায়ৰ কথা কৈছে তেখেতক আজি জেলত ভৰাইছে আজি ভিক্টৰ দাসে আপোনাৰ জুবিনদাৰ ন্যায়ৰ কাৰণে মাত মাতিছে তেওঁক জেলত ভৰাইছে আজি আপোনাৰ আমি মাত মাতি আছোঁ আমাৰ বিৰুদ্ধেও তেওঁলোকে সাংঘাতিক ধৰণৰ অপপ্ৰচাৰ চলাইছে যোৱাকালি এটা সাংঘাতিক ধৰণৰ ঘটনা ঘটিছে আপোনালোকক কৈ দিওঁ যদিহে বেয়া নাপায় বিজেপিৰ ফালৰ পৰা কিশোৰ উপাধ্যায় নামৰ ব্যক্তিগৰাকীয়ে আমাৰ নামত আপোনাৰ পোষ্টাৰ বনাইছে কেনেকুৱা ভয়ংকৰ অভিযোগ আমি জুবিনদাক যিটো সময়ত ন্যায় দিব লাগে বুলি আমি সামাজিক মাধ্যমত বা টেলিভিছন মাধ্যমত আমাৰ বক্তব্য ৰাখিছোঁ তেতিয়া আমাৰ বিৰুদ্ধে তেওঁলোকে এইখন পোষ্টাৰ উলিয়াইছে আমি কৈছোঁ বোলে জুবিন গাৰ্গ ডাঙৰীয়াক আমাৰ হিয়াৰামুথু আমাৰ প্ৰাণৰ স্পন্দন সেইগৰাকী ব্যক্তিক যি যেনেকৈ আচলতে ছিংগাপুৰত হত্যা কৰা হ'ল বা মৃত্যুৰ মুখলৈ ঠেলি দিয়া হ'ল মুখ্যমন্ত্ৰীক বধ কৰিব লাগে বুলি বিজেপিৰ আপোনাৰ মুখপাত্ৰবিলাকে প্ৰচাৰ কৰি আছে এইখন আপোনাৰ মোৰ নামত আকাশ দলৰ নামত নেমপ্লেট বনাই তেওঁলোকে প্ৰচাৰ কৰি আছে ইয়াতে আপোনাৰ ডি জি পিৰ লগতে আপোনাৰ মুখ্যমন্ত্ৰীক তেওঁলোকে টেক কৰি দিছে এনেকুৱা ধৰণৰ তেওঁলোকে আমাৰ আচল ন্যায়ৰ দাবীত যিটো আন্দোলন হ'বলৈ গৈ আছে সেই বিষয়বিলাক আজি ডাইভাৰ্ট কৰিব খুজিছে আমি বেলেগ কোনো বিষয় এতিয়া চিনি নাপাওঁ আমি মূল কথাটো হৈছে আমাৰ মূল কথা হৈছে যে জুবিনদাৰ ন্যায় লাগে সেইটোৱে অসমবাসীৰ জাতীয় স্বপ্ন এতিয়া জুবিন দা যিকোনো মূল্যৰ বিনিময়ত ন্যায় পাবই লাগিব জুবিন দাক বাদ দি অসম নহয় সেই কথাটো অতি স্পষ্ট আমি অসমৰ মানুহে কেতিয়াও আমি ভাবিব নোৱাৰোঁ জুবিন দাক আমি বিদায় দিব নোৱাৰোঁ কেতিয়াও গতিকে সেই মানুহজনক আমাৰ পুণ্যাত্মা তেখেতক এনেকৈ অন্যায় কৰাটো আমি আচলতে মনে মনে বহি থাকিব নোৱাৰোঁ এনেকৈ অন্যায় কৰি থাকিলে গতিকে আমাৰ কথাটো স্পষ্ট মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক এটা অনুৰোধ জনাম আপোনাৰ কি আচলতে স্বাৰ্থ লুকাই আছে আমি নাজানো কি স্বাৰ্থ আছে যে আপোনাক ইমান কৈ থাকিব লাগে যে চি বি আইক দিব লাগে এই গোচৰটো কিয় ক'বলগীয়া হৈছে আজি আজি চি আই ডিৰ আমি ইতিহাসটো দেখিছোঁ নহয় আপোনাৰ মুখ্যমন্ত্ৰীৰ পাছত তেওঁলোকৰ যিবিলাক ইনভেষ্টিগেশ্যনৰ কাম কাজ দিয়া হৈছে সেইবিলাক আমি দেখি আছোঁতো সন্মুখত আজি জোনমণি ৰাভাৰ কেছটো কি হ'ল চি আই ডিয়ে লৈছিলে নহয় তাৰ ৰিজাল্ট কি হ'ল আজি আজি আপোনালোকে নিশ্চয় দেখা পাইছে এইটো ট্ৰেডিং কেলেংকাৰী যে চি আই ডিক দিয়া হৈছিলে সেই কেলেংকাৰীৰ মানুহবিলাকে দুমাহ তিনিমাহৰ মূৰ ভিতৰত যে গোটেইবিলাকে যে দুখমুক্ত হৈ ওলাই আহিছে সেই চি আই ডি ইনভেষ্টিগেশ্যন তেনেকুৱাহে আপোনালোকৰ আমি দেখি আছোঁতো গতিকে আমাৰ কথা স্পষ্ট আমি নামানো মুঠতে আমাক চি বি আইৰ তদন্ত লাগে ছিংগাপুৰত ঘটনা ঘটিছে অসমৰ ঘটনাতে আজি চি আই ডিয়ে সমাধান কৰিব পৰা নাই অসমৰ ভিতৰৰ ঘটনাত চি আই ডিয়ে সমাধান কৰিব পৰা নাই ছিংগাপুৰত গৈ তেওঁলোকে সমস্যা সমাধান কৰিব আজিৰ দিনটোলৈকে আজি ন দিন উকলি গ'লে চি আই ডিৰ বাহিনী গৈছে নেকি ছিংগাপুৰ ছিংগাপুৰত যিবিলাকে সেই চামকানু মহন্তৰ যিটো ফেষ্টিভেল আজি নৰ্থ ইষ্ট ফেষ্টিভেলত যিবিলাক মানুহ জড়িত আছিলে জুবিনদাৰ আপোনাৰ সেই সময়ছোৱাত সাগৰত যিবিলাকে সাঁতুৰিবলৈ গৈছিলে সেই লোকসকলক এতিয়ালৈকে তেওঁলোকে সোধ পোছ কৰিছেনে আজি ন দিনত ইয়াত আপুনি এনেকৈ কোনো কাৰণতে জুবিন গাৰ্গ ক্ষেত্ৰত অন্যায় কৰা নচলিব আপোনাৰ এই ইনভেষ্টিগেশ্যনৰ যিটো আৰম্ভণি হৈছে এইবিলাক আমি পৰ্যালোচনা কৰিছোঁ ইয়াত আমি সন্তুষ্ট নহয় সেই কথাটো আমি ক্লিয়াৰ কৰি দিওঁ অসমীয়া জাতিৰ হিয়াৰ আমুঠু অসমীয়া জাতিৰ প্ৰাণৰ স্পন্দন হাৰ্থ অফ জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত বিচাৰি ন্যায় বিচাৰি আজি আমি সংবাদমেল সম্বোধন কৰিব লৈছোঁ আমি শেহতীয়া যি পৰিস্থিতি বা অসম চৰকাৰৰ বা আমাৰ অসমৰ যি পুলিচৰ অসমৰ গৃহ বিভাগৰ জুবিন গাৰ্গৰ মৃত্যুৰ যি ঘটনা এই ঘটনা আজি ন দিন অতিক্ৰম কৰাৰ পাছতো তেওঁলোকে যিধৰণে ইনিচিয়েটিভ গ্ৰহণ কৰিছে সেয়া আচলতে আমি মুঠেই সুখী নহয় আমি এই কথাটো ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে পোনপ্ৰথমে ক'ব বিচাৰিছোঁ আজি ন দিন উকলি যোৱাৰ পাছতো আজি শ্যাম তানুৰ মহন্তক আটক কৰিব পৰা নাই আজি ন দিন উকলি যোৱাৰ পাছতো আজি জুবিন গাৰ্গৰ যিজন মেনেজাৰ সিদ্ধাৰ্থ শৰ্মাক আজি আটক কৰিব পৰা নাই তেওঁলোকক কাঠঘাৰলৈ আনিব পৰা নাই গতিকে আমি ইয়াৰ আগতেও আৰু আজিও খুব স্পষ্টভাৱে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি এটা কথা ক'ব বিচাৰিছোঁ যে এই যি তদন্ত আপোনালোকে এছ আই টি গঠন কৰিছে আমি ক'ব বিচাৰিছোঁ যে ইয়াৰ তদন্ত কিন্তু চি বি আই হাতত দিব লাগিব কাৰণ জুবিন গাৰ্গৰ ন্যায় বিচাৰি যিসকলে প্ৰতিবাদ কৰিছিল তেওঁলোকক আপোনালোকে ঘৰত গৈ গৈ লাঠি কোব মাৰি মাথা ফালি দিয়া হৈছে আৰু তেওঁলোকক আপোনালোকে আটক কৰিছে কিন্তু আজি জুবিন গাৰ্ডৰ লগত যি ঘটনা সংঘটিত হ'ল তেওঁলোকৰ কোনো এজনক আপোনালোকে এৰেষ্ট কৰিবলৈ সক্ষম হোৱা নাই তেওঁলোকে বাহিৰত থাকি ৰং চাই সামাজিক মাধ্যমৰ যোগেদি কোনোবা এজনে ফেচবুক লাইভ আৰু কোনোবা এজনে প্ৰেম পত্ৰ দিয়া নিচিনাকৈ তেওঁলোকে এখন এখন মুকলিকৈ চিঠি তেওঁলোকে দি আছে তাৰ পাছতো আপোনালোকে এৰেষ্ট কৰিব পৰা নাই ইয়াতকৈ আৰু লজ্জাৰ বিষয় কিবা হ'ব পাৰে নেকি অসমীয়া জাতিৰ হিয়াৰ স্পন্দন জুবিন গাৰ্গৰ ন্যায় বিচাৰি যাওঁতে আপোনালোকে লাঠিচাৰ্জ কৰিব অসমৰ গৃহ বিভাগে লাঠিচাৰ্জ কৰিব আপোনালোকে আমাৰ প্ৰতিবাদকাৰীসকলক মাথা ফালি দিব মহিলা প্ৰতিবাদী প্ৰতিবাদকাৰীসকলক আপোনালোকে গাত হাত দিব তাৰ পাছত আৰু যিসকল কাল্পিত আছে যিসকল কাল্পিত লুকাই আছে যিসকল কাল্পিটে লুকাই ৰং চাই আছে তেওঁলোকক আটক কৰিবলৈ আপোনালোকৰ সাহস হোৱা নাই গতিকে আমি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক খুব স্পষ্টভাৱে ক'ব বিচাৰিছোঁ আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যে এই ন্যায় আমাক লাগিব আৰু ইয়াৰ গোটেই তদন্তটো চি বি আই হাতত দিব লাগিব কাৰণ চি বি আই হাতত দিলেহে ইয়াৰ প্ৰকৃত তথ্য উন্মোচন হ'ব আজি এটা এছ আই টি এ আজি যিসমূহ থানাত গোচৰ ৰুজু হৈছে সেই থানাসমূহত তেওঁলোকে গৈ তেওঁলোকে ভাষ্য গ্ৰহণ কৰিছে কিন্তু আজি ছিংগাপুৰত যিসকল আশে পাশী আছিল হুৱে বাঁওৱে আছিল জুবিন গাৰ্গৰ লগত তেওঁলোককো আজি মাতি আনিবলৈ সক্ষম হোৱা নাই গতিকে আমি খুব স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অসমবাসী ৰাইজ মৰ্মাহত হৈ আছে অসমবাসী ৰাইজ দুখত আছে আৰু আমি কেতিয়াও পৰিকল্পনাই কৰিব পৰা নাছিলোঁ যে এনেকৈ আমি জুবিন গাৰ্গৰ ন্যায় বিচাৰি যে আমি সংবাদমেল সংবোধন কৰিবলগীয়া এটা পৰিৱেশ অসমত তৈয়াৰ হ'ব এয়া আচলতে আমি কেতিয়াও পৰিকল্পনা কৰিব পৰা নাছিলোঁ গতিকে আমি খুব স্পষ্টভাৱে এই কথা ক'ব বিচাৰিছোঁ যে চি বি আই তদন্ত লাগিব আৰু চি বি আই তদন্ত দিলেহে প্ৰকৃত তথ্য উন্মোচন হ'ব আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দাবী জনাইছোঁ অনুৰোধ জনাইছোঁ যাতে আপুনি এই গোটেই বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আলোচনা কৰি চি বি আইক এই গোটেই বিষয়টো স্থানান্তৰ কৰিবৰ কাৰণে হস্তান্তৰ কৰিবৰ কাৰণে আমি দাবী উখাপন কৰিছোঁ